বাতৰি পঢ়িছো সংগীতা শৰ্মায়ে। মহাৰাষ্ট্ৰ আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মনোৰঞ্জন জগতৰ সৈতে জড়িত লোকসকলক সৃজনীশীলতাৰ অপাৰ শক্তি ৰাষ্ট্ৰ গঠনৰ কামত খটুৱাবলৈ আহান জনাইছে। ভাৰত আৰু ফিলিপাইনছে সন্ত্ৰাসবাদক কঠোৰ ভাষাৰে গৰিহণা দিছে আৰু এই বিভীষিকাৰ বিৰুদ্ধে সহযোগিতা অব্যাহত ৰখাৰ সপক্ষে মত পোষণ কৰিছে। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে বিকাশত অৰিহণা যোগোৱাৰ লগতে সৰ্বাম্মক উন্নয়ন সুনিশ্চিত কৰাৰ অৰ্থে এটা অনুকূল অৰ্থনৈতিক বাতাবৰণ গঢ়ি তুলিবলৈ ভাৰত প্ৰতিশ্ৰুতিবদ্ধ। আৰু দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে ৰাঁচীত অনুষ্ঠিত চলিত ক্ৰিকেট শৃংখলাৰ তৃতীয়খন টেষ্টৰ দ্বিতীয় দিনা ভাৰতে আজি 3 উইকেটৰ বিনিময়ত কালি সংগ্ৰহ কৰা 224 ৰানৰ পৰা নিজৰ প্ৰথম ইনিংছৰ খেল আৰম্ভ কৰিব। কাইলৈ হ'বলগীয়া মহাৰাষ্ট্ৰ আৰু হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। হাৰিয়ানা আৰু মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ সমান্তৰালভাৱে দেশৰ বিভিন্ন প্ৰান্তৰ 17খন ৰাজ্যৰ 2টা লোকসভা সমষ্টি আৰু 51টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবেও কাইলৈ ভোটগ্ৰহণ কৰা হ'ব। ভোটগ্ৰহণ হ'বলগীয়া লোকসভা সমষ্টি দুটাৰ ভিতৰত বিহাৰৰ সমষ্টিপুৰ আৰু মহাৰাষ্ট্ৰৰ ছাতাৰা অন্যতম। মুক্ত নিকা আৰু শান্তিপূৰ্ণ ভোটগ্ৰহণ সুনিশ্চিত কৰাৰ অৰ্থে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মহাৰাষ্ট্ৰত এইবাৰ বিজেপি, শিৱসেনা আৰু কংগ্ৰেছ NCP মিত্ৰজোঁটৰ মাজতে প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে। নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱা বাকী দলসমূহৰ ভিতৰত MNS, BSP, CPIM আৰু CPIU আছে। ৰাজ্যখনৰ 288খন আসনৰ বাবে মুঠ 3,237গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইয়াৰে ভিতৰত 3,001গৰাকী পুৰুষ আৰু 235গৰাকী মহিলা প্ৰাৰ্থী আছে। প্ৰচাৰ অভিযানৰ অন্তিম দিনা কালি প্ৰায় সকলো ৰাজনৈতিক দলৰ ৰথী মহাৰথীসকলে ভোটদাতাসকলৰ মন জয় কৰাৰ উদ্দেশ্যে ৰাজ্যখনৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰচাৰ চলোৱা পৰিলক্ষিত হয়। ইপিনে হাৰিয়ানাত এইবাৰ ঘাইকৈ বিজেপি আৰু কংগ্ৰেছৰ মাজতে প্ৰতিদ্বন্দ্বিতা সীমিত থকাৰ সম্ভাৱনা আছে। ৰাজ্যখনৰ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱা বাকী দলসমূহৰ ভিতৰত INLD, আম আদমী পাৰ্টি, স্বৰাজ ইণ্ডিয়া পাৰ্টি, JJP, BSP আৰু LGP অন্যতম। ৰাজ্যখনৰ 90খন আসনৰ বাবে মুঠ 1,169গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। ইয়াৰে ভিতৰত 1,064গৰাকী পুৰুষ আৰু 105গৰাকী মহিলা প্ৰাৰ্থী আছে। হাৰিয়ানা আৰু মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ সমান্তৰালভাৱে উপ নিৰ্বাচন হ'বলগীয়া বিধানসভা সমষ্টিকেইটাৰ ভিতৰত উত্তৰ প্ৰদেশৰ 11টা, গুজৰাটৰ 6টা, কেৰালা আৰু বিহাৰৰ 5টাকৈ, ছিকিমৰ 3টা, পঞ্জাব আৰু অসমৰ 4টাকৈ, তামিলনাডু, ৰাজস্থান আৰু হিমাচল প্ৰদেশৰ 2টাকৈ তথা ওড়িশা, তেলেংগানা, মধ্যপ্ৰদেশ, ছত্তীশগড়, মেঘালয়, পুডুচেৰী আৰু অৰুণাচল প্ৰদেশৰ 1টাকৈ সমষ্টি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মনোৰঞ্জন জগতৰ সৈতে জড়িত লোকসকলক সৃজনীশীলতাৰ অপাৰ শক্তি ৰাষ্ট্ৰ গঠনৰ কামত খটুৱাবলৈ আহান জনাইছে। নতুন দিল্লীত কালি সৃষ্টি আৰু মনোৰঞ্জন জগতৰ বিশিষ্ট ব্যক্তিসকলৰ সৈতে মত বিনিময় কৰি প্ৰধানমন্ত্ৰী মোদীয়ে এইদৰে আহান জনায়। এই কথোপকথনৰ সময়ত শ্ৰীমোদীয়ে মহাম্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তী উদযাপনৰ বিভিন্ন পন্থাৰ লগতে আন ভালেমান বিষয় সন্দৰ্ভত মত বিনিময় কৰে। তেওঁ কয় যে মহাম্মা গান্ধী সৰলতাৰ প্ৰতীক আছিল আৰু সমগ্ৰ বিশ্বই তেওঁৰ চিন্তাৰাজি অতি আদৰেৰে আঁকোৱালি লৈছে। তেওঁ লগতে কয় যে মহাম্মা গান্ধীৰ আদৰ্শৰাজি জনপ্ৰিয় কৰি তোলাৰ ক্ষেত্ৰত কথাছবি আৰু টেলিভিছন জগতৰ ভালেমান লোকে ভাল কাম কৰি আছে। এই অনুষ্ঠানত শ্ৰীমোদীয়ে মহাম্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তীৰ লগত সংগতি ৰাখি 4টা সাংস্কৃতিক ভিডিঅ' মুকলি কৰে। শ্বাহৰুখ খান, আমিৰ খান, ৰাজকুমাৰ হিৰাণী, অনুৰাগ বসু আৰু কংগনা ৰাণাৱত প্ৰমুখ্যে কথাছবি জগতৰ কেইবাজনো বিশিষ্ট ব্যক্তি এই অনুষ্ঠানত উপস্থিত থাকে। প্ৰধানমন্ত্ৰীয়ে সমবেত লোকসকলক ভাৰতলৈ যাতে অধিক পৰ্যটক আহে তাক সুনিশ্চিত কৰাৰ কথা বিবেচনা কৰিবলৈ আহান জনায়। তেওঁ লগতে কথাছবি জগত উদ্যোগৰ সৈতে জড়িত লোকসকলক দাণ্ডী সংগ্ৰহালয় আৰু একতাৰ মূৰ্তি পৰিদৰ্শন কৰিবলৈও আহান জনায়। কথোপকথনৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে মামল্লপুৰমত চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ সৈতে অনুষ্ঠিত অনানুষ্ঠানিক বৈঠকৰ পাছত ঐতিহাসিক চহৰখন দৰ্শন কৰিবলৈ অহা পৰ্যটকৰ সংখ্যা বৃদ্ধি পাইছে বুলি তামিলনাডুৰ মুখ্যমন্ত্ৰী ইৰাপাড়ী কে পালানিস্বামীয়ে তেওঁক অৱগত কৰিছে। প্ৰধানমন্ত্ৰীয়ে কথোপকথনত উপস্থিত থকা কথাছবি জগতৰ বিশিষ্ট ব্যক্তিসকলক কয় যে তেওঁলোকৰ কৰ্মৰাজিৰ কথা পলকতে বিশ্বৰ চুকে কোণে বিয়পি পৰে আৰু তেওঁলোকৰ সৃষ্টিশীল উদ্যমসমূহ অধিক প্ৰভাৱশালী কৰি তোলাৰ ক্ষেত্ৰত কিবা প্ৰকাৰে সহযোগ কৰিব পাৰিলে চৰকাৰ সুখী হ'ব।
তেওঁ লগতে কয় যে কথাছবি উদ্যোগৰ সদস্যসকলে ইতিমধ্যে ভালেমান পৰামৰ্শ আগবঢ়াইছে আৰু অধিক সংখ্যক লোকে যাতে কথাছবি জগতৰ সৈতে জড়িত ব্যক্তিসকলৰ কাম প্ৰত্যক্ষ কৰিব পাৰে তাক সুনিশ্চিত কৰাৰ অৰ্থে চৰকাৰে এই পৰামৰ্শসমূহৰ সন্দৰ্ভত যথেষ্ট কাম কৰিছে। ভাৰতে 2022 চনত স্বাধীনতা লাভৰ 75 সংখ্যক বাৰ্ষিকী উদযাপন কৰিব বুলিও প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। তেওঁ লগতে 1857 চনৰ পৰা 1947 চনলৈ ভাৰতৰ স্বাধীনতা সংগ্ৰাম তথা 1947ৰ পৰা 2022 চনলৈ ভাৰতৰ বিকাশ যাত্ৰাৰ সৈতে জড়িত প্ৰেৰণাদায়ক কাহিনীৰ সম্পৰ্কে আলোকপাত কৰিবলৈ কথাছবি জগতৰ লোকসকলৰ প্ৰতি আহ্বান জনায়। তেওঁ লগতে ভাৰতবৰ্ষত বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় মনোৰঞ্জন সন্মিলন আয়োজন কৰাৰ পৰিকল্পনাৰ বিষয়েও আলোচনা কৰে। ভাৰত আৰু ফিলিপাইনছে সন্ত্ৰাসবাদক কঠোৰ ভাষাৰে গৰিহণা দিছে আৰু এই বিশ্বজনীন বিভীষিকাৰ বিৰুদ্ধে উভয় দেশে সহযোগিতাৰে যুঁজ দি যোৱাৰ ক্ষেত্ৰত প্ৰতিশ্ৰুতিবদ্ধ বুলি মত পোষণ কৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু ফিলিপাইনছৰ ৰাষ্ট্ৰপতি ৰড্ৰিগো ডিউটেৰ্টে দুয়োখন দেশৰ মাজত ভৱিষ্যতে সহযোগিতা আৰু অধিক শক্তিশালী হৈ উঠিব বুলি আশা প্ৰকাশ কৰে। শ্ৰীকোবিন্দে পাঁচদিনীয়া ভ্ৰমণসূচীৰে কৰা যাত্ৰাৰ অংশ হিচাপে বৃহস্পতিবাৰে গৈ দেশখনত উপস্থিত হৈছেগৈ। বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ মুখপাত্ৰ ৰবীশ কুমাৰে এটা টুইটযোগে কয় যে উভয় দেশে প্ৰতিৰক্ষা আৰু সামুদ্ৰিক সুৰক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰি কাম কৰি যাব। তেওঁ দুয়োগৰাকী ৰাষ্ট্ৰপতিয়ে শক্তিশালী ভৱিষ্যত গঢ়ি তোলাৰ উদ্দেশ্যে দ্বিপাক্ষিক সম্পৰ্ক অধিক সুদৃঢ় কৰাৰ ক্ষেত্ৰত একেলগে কাম কৰি যাব বুলিও প্ৰকাশ কৰে। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে সাম্প্ৰতিক মন্দাৱস্থা সত্বেও ভাৰত অৰ্থনৈতিক উন্নয়ন বৃদ্ধি কৰাৰ বাবে অনুকূল পৰিৱেশৰ সৃষ্টি আৰু আৰ্থিক বিকাশ সুনিশ্চিত কৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। ৱাশ্বিংটনত আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিৰ বাৰ্ষিক বৈঠকত ভাষণ দি সীতাৰমণে কয় যে ভাৰত বিত্তীয় ব্যৱস্থা অধিক টনকিয়াল কৰাৰ বাবে দৃঢ়প্ৰতিজ্ঞ। তেওঁ কয় যে 2019-20 বৰ্ষত বিত্তীয় ঘাটিৰ GDP 3.3% হ'ব বুলি অনুমান কৰা হৈছে। পূৰ্বৰ বছৰত ই 3.4% আছিল। বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে মন্দাৱস্থাৰ বাবে দেশৰ বিকাশৰ ক্ষেত্ৰত দেখা দিয়া প্ৰত্যাহ্বানসমূহ দূৰ কৰাৰ বাবে মোদী চৰকাৰে সংস্কাৰমূলক ভালেমান আঁচনিৰ ৰূপৰেখা প্ৰস্তুত কৰিছে। আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিয়ে নতুন বিশ্ব অৰ্থনীতি পুস্তিকাত ভাৰতৰ বিকাশৰ হাৰ 2020 চনত 7% হোৱাৰ সম্ভাৱনাৰ বিষয়ে প্ৰকাশ কৰে। জাতিৰ পিতা মহাত্মা গান্ধীৰ 150 জয়ন্তী উদযাপনৰ অংশ হিচাপে ফ্ৰেংকফৰ্ট আন্তঃৰাষ্ট্ৰীয় গ্ৰন্থমেলাৰ ভাৰতীয় মণ্ডপত এখন মাল্টিমিডিয়া প্ৰদৰ্শনীৰ আয়োজন কৰা হৈছে। এই প্ৰদৰ্শনীৰ অংশ হিচাপে কালি দাণ্ডী যাত্ৰাৰ আয়োজন কৰি মহাত্মা গান্ধীৰ জীৱন আৰু দৰ্শন উদযাপন কৰা হয়। ছাত্ৰ ছাত্ৰীসহ ভালেসংখ্যক লোকে এই যাত্ৰাত অংশগ্ৰহণ কৰে। এই উপলক্ষে ফ্ৰেংকফৰ্টত থকা ভাৰতীয় বাণিজ্য দূতাবাসৰ মুৰববী প্ৰতিভা পাৰ্কাৰে কয় যে মহাত্মা গান্ধীৰ সত্য আৰু অহিংসাৰ বাৰ্তাৰ ওপৰত পুনৰ গুৰুত্ব প্ৰদানৰ উদ্দেশ্যে সমগ্ৰ বিশ্বই তেওঁৰ 150 জয়ন্তী পালন কৰিবলৈ লৈছে। দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে ৰাঁচীত অনুষ্ঠিত চলিত টেষ্ট ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেলৰ দ্বিতীয় দিনা ভাৰতে আজি 3টা উইকেটৰ বিনিময়ত কালি সংগ্ৰহ কৰা 224 ৰাণৰ পৰা পুনৰ খেল আৰম্ভ কৰিব। খেল সামৰাৰ সময়ত ৰোহিত শৰ্মাই 117 আৰু অজিংক্য ৰাহানে 83 ৰাণ কৰি অপৰাজিত হৈ আছে। চলিত শৃংখলাত ৰোহিত শৰ্মাৰ এয়া তৃতীয়টো শতক। বেয়া বতৰৰ বাবে কালি খেলখন সোনকালে সামৰিবলগীয়া হয়। দক্ষিণ আফ্ৰিকাৰ হৈ কে ৰাবাদাই 2টা আৰু এ নাৰুজ্জে 1টা উইকেট দখল কৰে। ভাৰতে এই শৃংখলাত 2-0 অগ্ৰগতি লাভ কৰি আছে। শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেটি পুনৰ এবাৰ। মহাৰাষ্ট্ৰ আৰু হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মনোৰঞ্জন জগতৰ সৈতে জড়িত লোকসকলক সৃজনীশীলতাৰ অপাৰ শক্তি ৰাষ্ট্ৰ গঠনৰ কামত খটুৱাবলৈ আহান জনাইছে। ভাৰত আৰু ফিলিপাইনছে সন্ত্ৰাসবাদক কঠোৰ ভাষাৰে গৰিহণা দিছে আৰু এই বিভীষিকাৰ বিৰুদ্ধে সহযোগিতা অব্যাহত ৰখাৰ সপক্ষে মত পোষণ কৰিছে। আৰু বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে বিকাশত অৰিহণা যোগোৱাৰ লগতে সৰ্বাত্মক উন্নয়ন সুনিশ্চিত কৰাৰ অৰ্থে এটা অনুকূল অৰ্থনৈতিক বাতাবৰণ গঢ়ি তুলিবলৈ ভাৰত প্ৰতিশ্ৰুতিবদ্ধ।